So মৰমৰ ছাত্ৰ ছাত্ৰীসকল আজি মই তোমালোকৰ পিপিটি কেনেকৈ বনাব লাগে সো সেই সম্পৰ্কে মই তোমালোকক দেখুৱাম সো তোমালোকে ভালদৰে চাবা ভিডিওটো শেষলৈকে আৰু তোমালোকে যিমান পাৰা তোমালোকৰ বন্ধু বান্ধৱীৰ সৈতে শ্বেয়াৰ কৰি দিবা যেহেতু তোমালোকৰ কলেজত পিপিটি কেনেকৈ বনাব বা পিপিটি বনাবলৈ তোমালোকৰ কলেজত দিয়া থাকে আৰু সেই পিপিটি সমূহ তোমালোকে কলেজত প্ৰেজেন্টেচন কৰিব লাগে সো তোমালোকে ফাৰ্ষ্ট অফ অল তোমালোকে প্লে ষ্ট'ৰ লৈ যাবা সো প্লে ষ্ট'ৰ লৈ যোৱাৰ পাছতে তোমালোকে সাৰ্চ বাটনত ক্লিক কৰিবা সাৰ্চ বাটনত ক্লিক কৰাৰ পাছত তোমালোকে তাত পাৱাৰ পইণ্ট প্ৰেজেন্টেচন বুলি তোমালোকে সাৰ্চ কৰি দিবা বা তোমালোকে পিপিটি বুলি সাৰ্চ কৰি দিলেও হৈ যাব সো এনেকৈ তোমালোকে পিপিটি বুলি সাৰ্চ কৰি দিবা তেতিয়া তোমালোকৰ মাইক্ৰ'ছফ্ট পাৱাৰ পইণ্ট বুলি আহি যাব সো পাৱাৰ পইণ্ট বুলি তোমালোকে সাৰ্চ কৰিব পাৰিবা তোমালোকে পিপিটি বুলি সাৰ্চ কৰিবা বা তোমালোকে মাইক্ৰ'ছফ্ট অফিচ বুলি পাৱাৰ পইণ্ট বুলি তোমালোকে সাৰ্চ কৰি দিবা যেহেতু মোৰ এই এপছটো ইনষ্টল আছে সেইকাৰণে মানে ইয়াত অপেন বাটনটো আহিছে সো অপেন বাটনটো মই ক্লিক কৰিছোঁ যদি তোমালোকৰ ইনষ্টল হৈ থকা নাই সো তোমালোকে তাত ক্লিক কৰি কিনে তোমালোকে ইনষ্টল কৰিবা ইনষ্টল কৰাৰ পাছত এনেকুৱা ধৰণৰ আহি যাব সো ইয়াত তোমালোকে এনেকৈ শ্লাইডসমূহ ল'ব পাৰা সো ইয়াত তোমালোকে লৈ ল'বা তোমালোকে বিভিন্ন ধৰণৰ শ্লাইড থাকে সো এইখিনি তোমালোকে ইয়াত ধুনীয়াকৈ দিয়া ধৰণৰ শ্লাইডত তোমালোকে ধুনীয়াকৈ টাইপ কৰি লিখিব পাৰা সো প্ৰথমতে তোমালোকে এনেকৈ ক্লিক কৰিবা সো ইয়াত থাকিব এডিট টেক্সট বুলি থাকিব সো ইয়াত তোমালোকে যি লিখা তোমালোকে ধুনীয়াকৈ লিখিব পাৰিবা সো ধুনীয়া পেজ দিয়া হৈছে সো এইখিনি তোমালোকে নিজৰ যি মানে তোমালোকৰ পিপিটি প্ৰেজেন্টেচনৰ কাৰণে বনাবলৈ দিয়া থাকে সো এইখিনি তোমালোকে ধুনীয়াকৈ বনাব পাৰা সো এইখিনি তোমালোকে এনেকৈ ধুনীয়াকৈ পাৰিবা তাৰপিছত গেলাৰীত ক্লিক এই ছবিটো তোমালোকে ক্লিক কৰি কিনে এনেকুৱা ধৰণৰ বহুতো মানে ফটো এড কৰিবও পাৰা সো তাৰপাছত তোমালোকে ইয়াত বিভিন্ন ধৰণৰ শেপছ আছে সো এইখিনি তোমালোকে ল'ব পাৰা সাৰ্কুল সো বিভিন্ন ধৰণৰ এপছ আছে ট্ৰাইএংগল সো এইখিনি তোমালোকে নিজৰ প্ৰয়োজন অনুসৰি ল'ব পাৰা আৰু এনেকৈ পিটিও ক্লিক কৰি কিনে তোমালোকে ডিলিট কৰি দিব পাৰা দেই তাৰপাছতে এনেকুৱা ধৰণৰ বাউণ্ডাৰী আহি যাব পাৰে সো তোমালোকে কিবা যদি লিখিবলগীয়া হয় সো তোমালোকে এনেকৈও লিখিব পাৰা ধুনীয়াকৈ বাউণ্ডাৰী তাৰপাছতে এনেকৈ ক্লিক কৰিবা তাৰপাছত ইয়াত ধুনীয়াকৈ দিয়া হৈছে তোমালোকে ভালদৰে চাব পাৰিছা এনেকুৱা ধৰণৰ শ্লাইডো পাৰিবা এনেকুৱা ধৰণৰ বিভিন্ন ধৰণৰ বাউণ্ডাৰী থকা পাই যাবা ধুনীয়াকৈ তোমালোকৰ সুবিধা অনুসৰি সো এনেকৈ তোমালোকে চাই যাবা সো ইয়াত মই এটা পিপিটি বনাইছিলোঁ য'ত মানে মই মোৰ মানে মাইক্ৰ' টিচিঙৰ ওপৰত মানে এটা প্ৰেজেন্টেশ্যন কৰিবলগীয়া হৈছিল সেইকাৰণে সো ইয়াত ধুনীয়াকৈ মই বনালোঁ সো তোমালোকে চাব পাৰা এনেকৈও তোমালোকে বনাব পাৰা দেই যিহেতু মই দেখুৱাবলৈ অকণমান অসুবিধা হৈছে সো এইখিনি তোমালোকে এনেকৈ চাব পাৰা ধুনীয়াকৈ দিয়া হৈছে এইখিনি তোমালোকে চাবা ইয়াত ধুনীয়াকৈ দিয়া হৈছে সো এনেকৈ তোমালোকে প্ৰেজেন্টেশ্যন কৰিব পাৰা সো নিশ্চয় তোমালোকে শেষলৈকে চাই আছিলা সো আজিলৈ মই তোমালোকক নিশ্চয় পিপিটি ক'ত বনাব লাগে কোনটো এপছত বনাব লাগে তোমালোকক দেখুৱালোঁ সো নিশ্চয় তোমালোকে শেষলৈকে চাই আছিলা সো তোমালোকে এই ভিডিঅ'টোৰ পৰা উপকৃত হ'লে এই ভিডিঅ'টো লাইক কৰিবা চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকন বজাই দিবা সো আজিলৈ ইমানে তোমালোকে নিশ্চয় পিপিটি বনাবলৈ শিকিলা